কথা সিম্পল মই কৈ দিছো আমি এরাউন্ড সেপ্টেম্বর অক্টোবর মাহত ইউনিভার্সিটি বিলাকলৈকে আমি চিঠি লিখো যে আপোনালোকৰ হোষ্টেলত যোন যোন লড়া আছে তেওঁলোকৰ নাম আৰু একাউণ্ট নম্বৰটো আমাক দিয়ক ইউনিভার্সিটির ফালৰ পৰা তেওঁলোকে কিছুমানৰ নাম পঠাই দিয়ে কিছুমানৰ নাম নপঠায় আমি কিন্তু ৰেষ্ট্ৰিকচন নকৰো এটা যিমান ছোৱালী পঢ়ি আছে আমি সকলোকে 10,000 টকা আমি দিব খুজো এজ এ মবিলিটি গ্ৰান্ট মানে পিজিত যিমান পঢ়ি আছে হুৱেডাৰ ডে ওয়ান্স টু ষ্টে ইন হোষ্টেল আৰু হোষ্টেলত থাকক বা নাথাকক তেনেকে যিমান হোষ্টেলত ছোৱালী আছে ল'ৰা আছে আমি সকলোকে 10,000 টকা দিব খুজো এতিয়া যেতিয়া তোমালোকৰ পইচা নুসুমাব তোমালোকে ৰেজিষ্টাৰ অফিচত আহি ৰাতিপুৱাৰ পৰা বহি থাকিবা যে ছাৰ আপুনি দিয়ক পইচাটো তেতিয়ালৈকে নাযাওঁ মই নাই নাই প্ৰিফেক্টলৈকে নাযাবাই মই আজি ৰাস্তাটো বুজাই দিলোঁ ৰাতিপুৱাই ৰেজিষ্টাৰৰ ৰুমত আহি বহি ল'বা যে ছাৰ আপোনাৰ পকেটৰ পৰা দিয়ক নহ'লে আপোনাৰ ৰুমৰ পৰা নাযাওঁ বুলি কাৰণ আমি কোনো ইয়াত ঠিক কৰি দিয়া নাই যে ইমানজনক দিম ইমানজনক নিদিওঁ আমাৰ কথাটো হ'ল যে হোষ্টেলত পঢ়া চবেই পাব লাগে এতিয়া মই এতিয়া সুধিলে তোমাক পৰমানে বেয়া পাই যাবনে মই যদি ইয়াতে সুধো মানুহৰ আগত যে কিয় নাই পোৱা বুলি দিয়ক আপুনি উত্তৰটো দিয়ক কিয় পোৱা নাই এতিয়া ৰেজিষ্টাৰে কৈ আছে যে আমাৰ ফালৰ পৰা আমি চবৰ নাম দিছো ল'ৰাবিলাকে ছোৱালীবিলাকে একাউণ্ট নম্বৰটো ভুলকৈ দিয়াৰ কাৰণে নাম সোমোৱা নাই এতিয়া যি নহওক কেতিয়াবা কি হয় মই জাষ্ট চলিউশ্যনৰ কাৰণে কৈছোঁ এতিয়া যিটো হ'লটো হ'ল আমি যেতিয়া কম্পিউটাৰ টাইপ কৰোঁ কেতিয়াবা জিৰ'টোৰ জেগাত অ' মাৰি দিওঁ আৰু অ' মাৰি দিলে কম্পিউটাৰে নলয় ফাণ্ড ট্ৰান্সফাৰ নহয় সেই মাজতে কথাটো কাটিছোঁ আমাৰ হোষ্টেলৰ গোটেই হোষ্টেলৰ এজন বা পাঁচজন দহজনৰ হ'ল চোৱা বাবা বৰ্ডাৰ কেনেকৈ বাবা চোৱা তোমাৰ লগত এই পইণ্টৰ মই উত্তৰ এইটোৱে দিম যে অসম চৰকাৰে সকলোকে দিছে এতিয়া ৰাতিপুৱা তুমি গৈ ৰেজিষ্টাৰৰ ৰুমত বহি তোমালোকৰ মাইলছ বনছন হোষ্টেলৰ ষ্টুডেণ্টখিনিয়ে গৈ তেওঁৰ লগত কথা পাতিবা যে ছাৰ মোক পঠাই দিয়া লিষ্টখন দেখুৱাওক আমাৰ নাম পঠাইছিলে নে নাই ইমানখিনিতো কৰিবই পাৰা যদি চি এমক সুধি আছা ৰেজিষ্টাৰক সোধাটোতো সৰু কথা আৰু মই সকলোকে এটা কথা ক'লোঁ আমি মই জাষ্ট এক্সাম্পলটো দি দিছোঁ 31 মাৰ্চ তাৰিখে আমি উপেন্দ্ৰনাথ ব্ৰহ্মৰ জন্মদিনটো ছাত্ৰ দিৱস হিচাপে পালন কৰোঁ সেইদিনাখন আমি কি কি পঠাম এটা পঠাম যিমান ছোৱালী আছে ইৰেস্পেক্টিভ অফ হোষ্টেলত থাকে বা নাথাকে পষ্ট গ্ৰেজুৱেট পঢ়া ছোৱালীবিলাকৰ কাৰণে আমি 10,000 টকা দিম ঠিক আছে আৰু যিবিলাক হোষ্টেলত আছে বাবাই 7,000 বুলি কৈছে এইবাৰ আমি 10,000 পঠিয়াম ঠিক আছে চ' ছোৱালীৰ কাৰণে 20,000 ল'ৰাৰ কাৰণে 10,000 যদি হোষ্টেলত আছে ছোৱালী হোষ্টেলত নাথাকিলেও পাব এতিয়া একাউণ্ট নম্বৰখিনি আৰু নামখিনি এইবাৰ এটা অসুবিধা কমি গৈছে যিবিলাকে সমৰ্থ পৰ্টেলৰ জৰিয়তে এডমিশ্যন লৈছে তেওঁলোকৰ নামখিনিতো আমাৰ লগত অলৰেডি কেপচাৰ হৈ গৈছে কিন্তু যিবিলাকে হোষ্টেলত কোন আছে নাছে সেইটো আমাৰ কোৱা বৰ দিগদাৰ আনলেছ কাৰণ হোষ্টেলত আজি কোনোবাই ছিট পায় কালি পায় গতিকে মই এইবাৰ ৰেজিষ্টাৰক ক'ম আৰু আমাৰ যি পষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট ইউনিয়ন আছে আপোনালোকে এইবাৰ ইলেকশ্যন কাৰণে উইল ছেণ্ড দিছ ফাণ্ড বাই ফেব্ৰুৱাৰী কাৰণ ইলেকশ্যন আহি যাব মাৰ্চত সেইকাৰণে নৱেম্বৰ ডিচেম্বৰত আমি লিষ্টখন খুজিম অলপমান সকলোৱে বিশেষকৈ প্ৰিফেক্টখিনি ষ্টুডেণ্টখিনি অলপ ইনিচিয়েটিভ ল'লে নিজৰ নামটো আহি যাব মেক ইট চিয়'ৰ ডেট ইয়'ৰ একাউণ্ট নম্বৰ ইজ নট ৰংলি টাইপ জিৰ'টো যাতে অ' হৈ নাযায় আৰু মই দেখোঁ মেক আইটো ভুল হ'লেও বেংকে নলয়গৈ কেতিয়াবা চে মৌচুমী বৰুৱা যদি আইটোৰ জেগাত ৱাই লিখি দিলোঁ একাউণ্টত যদি আই আছে দেন ইট উইল নট বি ক্ৰেডিটেড